নমস্কার আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত মাধব গোস্বামী বিলাসিপাৰাত ধুমুহাৰ বাবে অটো দুৰ্ঘটনাগ্ৰস্ত হৈ নিহত কণমানি ছাত্ৰ থিতাতে নিহত শংকৰদেৱ শিশু আৰু বিদ্যানিকেতনৰ প্ৰথম শ্ৰেণীৰ ছাত্ৰ শুভংকৰ বৰ্মন আহত শুভংকৰৰ মাতৃসহ আন চাৰি গৰাকী শিক্ষাৰ্থী যোৰহাটৰ ভুগদৈ নৈত পৰি মৃত্যু এজন লোকৰ কছাৰী পৰিয়ালৰ ভুগদৈ জনতা ঘাটত গা ধুবলৈ নৈত নামিছিল লোকজন মৃত লোকজন জ্যোতিপ্ৰসাদ দাস উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰি লোকজনৰ মৃতদেহ শোণিতপুৰৰ মুছলিম চৰত চাঞ্চল্যকৰ হত্যাকাণ্ড সুলভ মূল্যৰ দোকানীক হানি খুচি হত্যা হত্যাকাৰী ছাইদুল আলীক গ্ৰেপ্তাৰ ঠেলামৰা আৰক্ষীৰ হত্যাকাণ্ডৰ কথা স্বীকাৰ হত্যাকাৰী ধেমাজি আৰক্ষীৰ জালত কুখ্যাত পলাতক প্ৰবঞ্চক শিৱাংগ পাল ধেমাজি জি এছ টিৰ পৰামৰ্শদাতা কেন্দ্ৰ খুলি ব্যৱসায়ীৰ পৰা জালিয়াতিৰে সৰকাইছিল 50 কোটিৰো অধিক টকা নগাঁৱৰ বৰহা ঘাইগড়ত চোৰাং গৰুভৰ্তি বিলাসী বাহন জব্দ এখন ছাফাৰীত কঢ়িয়াইছিল 8টা চোৰাং গৰু ৰাইজৰ উমান পাই পলাই পত্ৰং দিলে চোৰাং গৰু সৰবৰাহকাৰী উত্তেজিত ৰাইজে ক্ষতি সাধন কৰিলে বাহনখনৰ লাহোৱালত বিলাসী বাহনত চোৰাং গৰু উদ্ধাৰ এখন বাহনত উদ্ধাৰ দুটা চোৰাং গৰু ৰাইজৰ ক্ৰোভ দেখি বাহনসহ গৰু এৰি পলায়ন গৰু চোৰৰ আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ জব্দ কৰে বাহনখন বিলাসীপাৰাৰ কালীবাৰী মন্দিৰত চুৰিকাণ্ড চোৰে লুটি নিলে প্ৰায় 6 ভৰি সোণৰ অলংকাৰ আৰু 14 ভৰি ৰূপৰ অলংকাৰ চি চি কেমেৰাত বন্দী 3 চোৰৰ চাফাই অভিযান সোণাৰীত আৰক্ষীৰ জালত স্কুটি চোৰ ধৃত চোৰটো সুৰজিৎ সিনহা ওৰফে ছানি সোমবাৰে সোণাৰী নগৰৰ মাজমজিয়াৰ 3 নম্বৰ ৱাৰ্ডৰ পৰা চোৰটোৱে এখন স্কুটি চুৰি কৰি বিক্ৰী কৰিছিল নাগালেণ্ডত শিৱসাগৰত বাচন বৰ্তনৰ দোকানত চোৰৰ চাফাই অভিযান মেডিকেল ৰোডৰ দোকানৰ পৰা চোৰে লুটি লৈ গ'ল বৃহৎ পৰিমাণৰ কাঁহ তামৰ বাচন বৰ্তন আৰক্ষীক দেখি চোৰে আন বাটতে এৰি গ'ল চুৰি বাচন বৰ্তন নলবাৰী বালিলেচাৰ সূতাৰকুচিত ৰাইজৰ জালত দুটা চোৰ জলজীৱন মিছনৰ নিৰ্মীয়মান পানী টেংকৰ ৰদ চুৰি কৰিছিল চোৰে ধৃত কুঞাকুচিৰ পেৰে আলী আৰু ছফিউদ্দিন আহমেদ ৰাইজে উত্তম মধ্যম সোধাই কটালে আৰক্ষীক শোণিতপুৰৰ গুদামঘাটত ড্ৰাগছসহ আৰক্ষীৰ জালত 2 সৰবৰাহকাৰী ধৃত গুদামঘাটৰ বিপুল ইছলাম আৰু ফটাকিল আমবাৰীৰ জ্যোতিকুচিৰ বাপন কলিতা অভিযানত জব্দ 48টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ নগাঁৱৰ পুৰণি গুদামৰ গড়মূৰত বিধ্বংসী অগ্নিকাণ্ডৰ জুইত জাহ গ'ল পুৰণি গুদাম হাৰ্ডৱেৰকে ধৰি কেইবাখনো দোকান অগ্নিকাণ্ডক লৈ দীৰ্ঘ সময়ত তীব্ৰ আতংক মহানগৰীৰ হাতীগাঁৱত বাইক চোৰৰ সন্ত্ৰাস ফ্ৰেঞ্চ পথৰ গৃহ নম্বৰ 18ৰ পৰা 2খন বাইক লৈ উধাও হ'ল চোৰ চুৰিকাণ্ড সন্দৰ্ভত হাতীগাঁও আৰক্ষী থানাত ভুক্তভোগীয়ে দাখিল কৰিছে এজাহাৰ পলাশবাৰীৰ 1 নম্বৰ জিয়াকুৰৰ ঐতিহাসিক গোপাল মন্দিৰত চুৰিকাণ্ড মন্দিৰত তলা ভাঙি চোৰৰ লুটপাট চোৰে লুটি নিলে দানপাত্ৰ নগদ 15,000 টকাৰ লগতে মন্দিৰৰ সা সামগ্ৰী মহানগৰীৰ পামহীত জব্দ 50 লাখ টকাৰ বিদেশী চিগাৰেট আৰক্ষীৰ জালত 6 অভিযুক্ত অবৈধভাৱে মজুত ৰাখিছিল কোৰিয়াত প্ৰস্তুত কৰা চিগাৰেট এছ অ' জি আৰু গড়চুক আৰক্ষীয়ে যুটীয়াভাৱে চলাইছিল অভিযান জাগিৰোডৰ শান্তিপুৰত বন্যহস্তীৰ আক্ৰমণত থিতাতি নিহত বাইক আৰোহী নিহত লোকজন নেলীৰ প্ৰহ্লাদ দাস হাতীৰ আক্ৰমণত গুৰুতৰভাৱে আহত আন দুজন বাইক আৰু ট্ৰাকত আক্ৰমণ বন্যহস্তীৰ মহানগৰীৰ বিজি তিনিআলিত ভয়ংকৰ দুৰ্ঘটনাত তীব্ৰবেগী চিমেণ্ট ভৰ্তি ট্ৰাকে মহতিয়ালে পথৰ কাষত ৰখাই থোৱা ডি আই বাহনৰ লগতে স্কুটি দুৰ্ঘটনাত আহত সংঘটিত কৰা ট্ৰাকৰ চালকজন শোণিতপুৰত ৰাইজৰ জালত 2 গাঞ্জা সৰবৰাহকাৰী ঠেলামৰাৰ কাঠনিবাৰীত 2 গাঞ্জা সৰবৰাহকাৰীক ৰাইজে কৰায়ত্ত কৰি গতালে আৰক্ষীক ধৃত সৰবৰাহকাৰী মফিজুদ্দিন আৰু মেৰাজ আলী মঙলদৈ অসামৰিক চিকিৎসালয়ত মমৰ পোহৰত ৰোগীক চিকিৎসা কৰ্তব্যৰত নাৰ্ছে মোবাইলৰ টৰ্চ জ্বলাই সম্পন্ন কৰে চিকিৎসালয়ত যাৱতীয় কাম কাজ সাগৰীয় ঘূৰ্ণী ৰিমলৰ বাবে ডিমা হাছত ৰেল সেৱা ব্যাঘাত গুৱাহাটী বদৰপুৰ টুৰিষ্ট এক্সপ্ৰেছ আৰু গুৱাহাটী শিলচৰ পেছেঞ্জাৰ ট্ৰেইন বাতিল আংশিকভাৱে বাতিল কৰা হৈছে দূৰণিবতীয়া ৰেলৰ যাত্ৰা আফলং শিলচৰ ৰাষ্ট্ৰীয় ঘাইপথ বন্ধ হোৱাৰ বাবে বিপাঙত শিলচৰ আগৰতলা মিজোৰাম অভিমুখে যোৱা সামগ্ৰী পৰিবাহী ট্ৰাক ইফালে জাতিংগাত ভূমিস্খলনৰ বাবে বন্ধ হৈ পৰিছে লামডিং হাফলং সংযোগেই 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ কাছাৰত মধুৰা নৈৰ সোঁতত উটি গ'ল শিলভৰ্তি ডাম্পাৰ ডাম্পাৰৰ পৰা জঁপিয়াই প্ৰাণ ৰক্ষা চালক হেণ্ডিমেনৰ কাছাৰৰ মধুৰা শিলৰ কুঁৱেৰীত সংঘটিত হয় এই ঘটনা হোজাইত বিপদসীমাৰ ওপৰেৰে বৈছে কপিলী নৈ বাঢ়নী পানীয়ে বুৰাইছে ঠেপেলাগুৰি কেন্দ্ৰগুৰি ৰায়কটা নভংগা আদি অঞ্চল পশ্চিম কাৰ্বি আংলঙলৈ যোৱা পথেৰে বাগৰিছে পানী নেৰেনেপেৰা বৰষুণৰ বাবে ফেনে ফুটুকাৰে বাঢ়িছে বৰাকৰ নৈ উপনৈ বিপদসীমাৰ ওপৰেৰে বৈছে বৰাক নৈ ধাৰাষাৰ বৰষুণৰ বাবে বিপৰ্যস্ত কাছাৰ জিলাৰ বৰখোলা লখিমপুৰ উদৰবন্দ আৰু কাটিগড়া সমষ্টিৰ স্বাভাৱিক জনজীৱন হাইলাকান্দিত কাটাখাল নৈ মথাউৰি ছিগি প্লাবিত 30খন গাঁও বিপদসীমাৰে বৈছে জিলাখনৰ মাজেৰে যোৱা ধলেশ্বৰী আৰু কাটাখাল নৈ কাটাখাল নৈৰ ভগা মথাউৰিদি হুৰাহুৰে সোমাইছে বাঢ়নী পানী
নুমলীগড়ত নৈত আবদ্ধ হৈ পৰিল বালি কঢ়িওৱা ডাম্পাৰ নেৰেনেপেৰা বৰষুণৰ ফলত উফন দি উঠিছে কলিয়নি আৰু দৈগ্ৰুম নৈ নৈ বাঢ়নি পানীয়ে বুৰাইছে ঘৰ বাৰীৰ লগতে খেতি পথাৰ সাগৰীয় ঘূৰ্ণীত ক্ষতিগ্ৰস্ত লোকক সহায়ৰ আশ্বাস অসম চৰকাৰৰ দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ মন্ত্ৰী যোগেন মহনৰ ক্ষতিগ্ৰস্ত পৰিয়ালক উচিত ক্ষতিপূৰণ দিব চৰকাৰে শিৱসাগৰত বিপদজনক হৈ পৰিছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ শিৱসাগৰৰ জাঁজিৰ পৰা ডিমৌলৈকে ঠায়ে ঠায়ে একাঠো পৰ্যন্ত হৈছে বোকা ঠায়ে ঠায়ে সৃষ্টি হৈছে দ দ গাঁতৰ নগাঁৱৰ কচুৱাৰ ৰমণী পথাৰত বানে উটুৱাই নিলে কাঠৰ দলং কাৰ্বিলাংপিৰ আৰু খাণ্ডাং জলবিদ্যুৎ প্ৰকল্পৰ মুঠ 13খন গেট খুলি দিয়াৰ পাছতে নগাঁৱৰ কচুৱা আৰু কামপুৰত লাগিছে হাহাকাৰ বাঢ়নি পানী উটুৱাই নিলে মাধৱপাৰা ৰমণী পথাৰ সংযোগী পথ ঘনে ঘনে বৃদ্ধি পাইছে কপিলীৰ জলস্তৰ হঠাতে হোৱা বানক লৈ শংকিত হৈ পৰিছে কপিলীপৰীয়া ৰাইজ করিমগঞ্জত পুনৰ লংগাই নৈৰ দুটাকৈ স্থানত মথাউৰি ছিগিল নীলাম বজাৰৰ গান্ধাইমুখ আৰু পাথাৰকান্দিৰ ৰাজ ৰজা বজাৰ ঘাটত ছিগিল মথাউৰি ছিগা মথাউৰিৰে হুৰাহুৰে সোমাইছে পানী প্লাৱিত কেইবাখনো গাঁও বৰাক উপত্যকা ত্ৰিমলৰ ব্যাপক প্ৰভাৱ নেৰেনেপেৰা বৰষুণৰ ফলত হাইলাকান্দিত ছিগিল মথাউৰি কাটাখাল নৈৰ টচলা আৰু আংকাই লংকাইত ছিগিল মথাউৰি ৰিমলৰ প্ৰভাৱত ডিমা হাছাও তিনিদিন ধৰি অব্যাহত আছে ধাৰাসাৰ বৰষুণ বিস্তৰ ক্ষয়ক্ষতিৰ সন্মুখীন জিলা সদৰ হাফলং বৃদ্ধি পাইছে জাতিংগা আৰু দিউং নৈৰ জলস্তৰ কলিয়াবৰত ৰিমলৰ সংহাৰী ৰূপ ধুমুহাত ভিন্ন স্থানত উভালি পৰে গছ গছ বাগৰি আঘাতপ্ৰাপ্ত গছত আশ্ৰয় লোৱা জাক জাক বগলী কৃত্ৰিম বানৰ কবলত মহানগৰীৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ বৰাগাঁও উৰণকেতুৰ সমীপৰে যোৱা ৰাষ্ট্ৰীয় ঘাইপথত একাঠো পৰ্যন্ত পানী জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথতো কৃত্ৰিম বান আজিও বন্ধ গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ ফেৰী সেৱা সতৰ্কতা অৱলম্বন কৰি কামৰূপ জিলা প্ৰশাসনৰ বিশেষ নিৰ্দেশনা সাগৰীয় ঘূৰ্ণী ৰিমলৰ বাবে দেওবাৰৰ পৰা বন্ধ হৈ আছে ফেৰী সেৱা ধুমুহা বৰষুণৰ বাবে গহপুৰত বিচ্ছিন্ন বিদ্যুৎ সেৱা প্ৰান্তে প্ৰান্তে উভালি পৰিল বিদ্যুতৰ খুঁটা ছিগিল বিদ্যুৎ পৰিবাহী তাঁৰ বিদ্যুৎ সংযোগ বিচ্ছিন্ন হোৱাৰ বাবে খোৱা পানীৰ সংকটত বহু লোক ধেমাজিত মূল্যবৃদ্ধিৰ বিৰুদ্ধে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদ ধেমাজি কাছাৰী মৈদানৰ সমীপত দুঘণ্টীয়া এক অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰে কৃষক সংগঠনটোৱে চৰকাৰক মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ দাবী তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ মুকুণ্ডপুৰত জলজীৱন মিছন আঁচনিৰ ঠিকাদাৰৰ দুৰ্নীতি পানীৰ মাজতে টেংকীৰ খুঁটা নিৰ্মাণ কৰিলে শ্ৰমিকে আঁচনিৰ কাম নিম্নমানৰ হোৱাৰ অভিযোগ ৰাইজৰ ডেৰগাঁৱত 30টাৰো অধিক চোৰাং কুকুৰ উদ্ধাৰ ডেৰগাঁৱৰ সমীপৱৰ্তী কুৰালগুৰিত এখন বাহনত বস্তাত বান্ধি থোৱা অৱস্থাত উদ্ধাৰ কুকুৰকেইটাৰ লগতে আটক দুই সৰবৰাহকাৰী স্বদেশলৈ পাকিস্তানত বন্দী নগাঁৱৰ ৱাহিদা প্ৰায় ডেৰ বছৰ পূৰ্বে পুত্ৰৰ সৈতে ৰহস্যজনকভাৱে নগাঁৱৰ পৰা অন্তৰ্ধান হৈছিল ৱাহিদা বেগম নামৰ মহিলাগৰাকী 2022 চনৰ 25 নৱেম্বৰৰ পৰা পাকিস্তানৰ কাৰাগাৰত বন্দী হৈ আছিল ৱাহিদা চামগুৰিৰ ৰঙাগোৰা তিনিআলি দুৰ্ঘটনাগ্ৰস্ত ৰন্ধন গেছ চিলিণ্ডাৰ ভৰ্তি ট্ৰাক দুৰ্ঘটনাৰ পাছতে চিলিণ্ডাৰেৰে ভৰি পৰিল 127 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ মহানগৰীত 10 দিনৰ অন্তত উদ্ধাৰ চুৰী বাইক শনিবাৰে লখৰা কেনমেলাৰ পৰা চুৰে নিছিল চাৰিচকীয়া বাহন আৰক্ষীয়ে পৰিত্যক্ত অৱস্থাত বৰাগাঁও ডাম্পিং গ্ৰাউণ্ডৰ সমীপত বাহনখনৰ লগতে উদ্ধাৰ কৰে এখন স্কুটিও আগৰতলাৰ ৰাজপথত প্ৰতিবাদত নামিল অধিবক্তা বিগত 3 দিনে আদালতত বন্ধ হৈ আছে বিদ্যুৎ সংযোগ বিদ্যুৎ সেৱা বিচ্ছিন্ন হোৱাৰ বাবে বন্ধ হৈ আছে সকলো কাম কাজ অসম অৰুণাচল সীমান্তৰ জুমিত বানত সন্ধানহীন এজন লোক সন্ধানহীন লোকজন শামসুল হক এন ডি আৰ এফ আৰু এছ ডি আৰ এফ আৰু আৰক্ষীৰ দলে সুকলমে উদ্ধাৰ কৰি আবদ্ধ আন দুজন লোকক নেৰেনেপেৰা বৰষুণৰ বাবে নাগালেণ্ডৰ উখা জিলাৰ চাইনিজ বস্তিত ভয়ংকৰ ভূমিস্খলন ভূমিস্খলনৰ ফলত ব্যাহত যাতায়াত ব্যৱস্থা ত্ৰিপুৰাত সাগৰীয় ঘূৰ্ণী ৰিমলৰ প্ৰভাৱ বানপীড়িত সাহায্য শিবিৰলৈ যোৱাৰ আহ্বান ৰাজ্যখনৰ মুখ্যমন্ত্ৰী ডাঃ মানিক সাহাৰ এতিয়াও ৰাজ্যখনত জলবন্দী হাজাৰ হাজাৰ লোক বানত বিধ্বস্ত মণিপুৰৰ ৰাজধানী চহৰ ইম্ফল ৰিমলৰ প্ৰভাৱত হোৱা ধাৰাসাৰ বৰষুণৰ বাবে উফন্দি উঠিছে ইম্ফল আৰু নাম্বুল নদীৰ লগতে ইয়াৰ উপনৈসমূহ এ জে পি আৰু ৰাজ্য দলৰ একত্ৰীকৰণ সন্দৰ্ভত তৰুণজ্যোতি গগৈৰ মন্তব্যৰ প্ৰতিক্ৰিয়া অখিল গগৈৰ একাংশৰ ব্যক্তিগত স্বাৰ্থৰ বাবেই আঞ্চলিক দলসমূহৰ একত্ৰীকৰণত বাধা হোৱা বুলি মন্তব্য অখিল গগৈ তুলিৰাম ৰংহাঙৰ বিৰুদ্ধে সৰব অখিল গগৈ তুলিৰাম ৰংহাঙক হিমন্ত বিশ্ব শৰ্মাৰ এতিয়া মাখিয়া অখিল গগৈৰ চৰকাৰী টকাৰে বিদেশ ভ্ৰমণ কৰাৰ অভিযোগক লৈ তুলিৰামক উভতি ধৰিলে অখিলে এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Correct. Cardio Talk.
প্রদীপ হাজরিকা আর ভবেন ভরালীর প্রতিবেদনক লো এতিয়াকৰ অগপ বিজেপি কর্মীর মাজত প্রতিক্রিয়া অগপ নেতা কর্মীর ভাষ্য নোলাক দুই অগপ নেতায় প্রস্তুত করা প্রতিবেদনে তথ্য সম্বলিত নহয় বলে মন্তব্য অগপর কার্যনির্বাহক সদস্য প্রশান্ত বরার দুই অগপ নেতার প্রতিবেদনক লো প্রতিক্রিয়া বিজেপি বিধায়ক দিগন্ত কলিতার যোরহাটত বৃহৎ ভোটর ব্যবধানত তপন গগৈ জিকিব বলে দাবি বিধায়কজনের তিতাবরত তপন গগৈয়ে লিড লব বলে দাবি বিধানসভা নির্বাচনের পূর্বে ধ্বংস হব বিরোধী ঐক্য এই বিস্ফোরক মন্তব্য বিধায়ক মনোরঞ্জন তালুকদারের কংগ্রেসত মাতব্বর আছে বাবেই নগাঁও ধুবুরীক লো আশাবাদী বলে কটাক্ষ তালুকদার ছাব্বিশের বাবে এটিআই কংগ্রেসক সকিয়ালে মনোরঞ্জন তালুকদারে লোকসভা নির্বাচনত কংগ্রেসে দাদাগিরিরে ছাব্বিশখন আসনত প্রার্থী প্রক্ষেপর অভিযোগ বিধায়কজনের ছাব্বিশত পুনৰ জনাইছো দাদাগিরিরে তেরখন আসনত প্রার্থী প্রক্ষেপর অভিযোগ বিধায়কজনের ছাব্বিশত বাওপথীর আটাইকটা দল একগোট হয়ে গঠন করব মঞ্চ মনোরঞ্জন তালুকদারক কটাক্ষ জাকির হুসেন সিকদারর কংগ্রেসের ভোটতে মনোরঞ্জন তালুকদারর জয়লাভ করেছিল বলে মন্তব্য সিকদারর বিধায়ক হয়ে মনোরঞ্জন তালুকদারর ফরফরণি বাড়িছে বলে কটাক্ষ অগপর কেবাজনো নেতায় কংগ্রেসত যোগ দিব বলে দাবি এই মন্তব্য কংগ্রেসের কার্যকরী সভাপতি জাকির হুসেন সিকদারর কংগ্রেসের সঙ্গে সেই সকল বিধায়ক যোগাযোগত আছে বলে তাৎপর্যপূর্ণ মন্তব্য সিকদারর অসমত কংগ্রেসের আসন বৃদ্ধি হব বলে দাবি প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরার এইবার এগারী কেন্দ্রীয় মন্ত্রীয় নির্বাচন খেলি থর্কাচুটি হেরা বলে কটাক্ষ ভূপেন বরার বাইহাটা চারিআলিত মন্তব্য কংগ্রেসের সভাপতির বৃহস্পতিবারে অন্তিম পর্যায়ের নির্বাচনী প্রচারের সামরণি এক জুনত দেশের আটখন রাজ্য আর কেন্দ্রীয় শাসিত অঞ্চলের সাতান্নটা লোকসভা সমষ্টির ভোটযুদ্ধ প্রধানমন্ত্রী মোদীকে ধরে নির্ণয় হব 904 প্রার্থীর ভাগ্য দুরারোগ্য রোগত আক্রান্ত ধেমাজির মাছখোয়ার কেসেরু কুড়ি গাঁওয়ার কনমানি বার্বি বার্বির চিকিৎসার ব্যয় বহন করবলে অপারক আর্থিকভাবে জুড়িলা পরিয়ালটলে সহায়ের হাত সমাজকর্মী নন্দীগিরি ভূঁয়ার বাক্সার দক্ষিণ বকুয়াত যাতায়াতত রাজ্যের দুর্ভোগ জরাজীর্ণ বাঁহর দলঙেরে যাতায়াত কণ কণ শিক্ষার্থীর লগতে অঞ্চলবাসীর দলংখনের বাবে অঞ্চলটলৈ নাহে এম্বুলেন্স খবর নাই স্থানীয় জনপ্রতিনিধির রঙাপুরার দুই নম্বর নামনি গাঁত যাতায়াতত জমর যাতনা রাইজর এজাক সামান্য বরষুণতে বোকাময় হয়ে পড়ে গ্রামাঞ্চলের পথছোয়া মাটি কুড়িয়া ট্রেক্টরে মরণ ফাণ্ডত পরিণত করেছে পথছোয়া ব্রহ্মপুত্রক প্রদূষণ মুক্ত করার বাবে সজাগতা বার্তা প্লাস্টিকর পেলনিয়া বটলেরে নির্মাণ করা এখন নাওত উঠি বগীবিলের ব্রহ্মপুত্র বুকুয়েদি গুয়াহাটিলে যাব উলাইছে ডিব্রুগড়ের বুমনি উরফে ধীরাজ বিকাশ গগৈ মৃত্যুবার্ষিকীত তামুলপুর সমষ্টির প্রয়াত বিধায়ক লেহুরাম বড়ক স্মরণ গয়বাড়ী ব্লক ইউপিপিএল সমিতির উদ্যোগত তামুলপুর রাজহুয়া উদ্যানত অনুষ্ঠিত হয় প্রয়াত বিধায়কগীর স্মৃতিচারণ সভা ত্রিপুরা মাধ্যমিক শিক্ষা বোর্ডে অনুষ্ঠিত করা উচ্চতর মাধ্যমিক পরীক্ষা দশম স্থান দখল করেছে ও পি দেবনাথে উত্তর ত্রিপুরা জেলার কৃষ্ণপুর উচ্চতর মাধ্যমিক বিদ্যালয়ের ছাত্রী ও পি দেবনাথ গোসাইগঞ্জ মহারাজপুর তিনিআলিত বিনামূলীয় রক্তদান শিবির অখিল ভারতীয় তেরাপন্থ যুবক পরিষদর কোকরাঝার শাখার উদ্যোগত অনুষ্ঠিত হয় রক্তদান শিবির বাক্সাত মাকৈ খেতিরে স্বাবলম্বিতার নিদর্শন মাকৈ খেতিরে ভরিছে বাক্সার ভারত ভুটান সীমান্ত অঞ্চল নিকাশীর ভুটান খুঁটি হস্তিনাপুর ধর্মশ্রীপুর শান্তিপুর আদি গাঁত প্রতিটি পরিয়ালে করেছে মাকৈ খেতি বরপেটার হাউলি চহরত পাঠদান চলি থাকার সময়তে বিদ্যালয় গৃহর উপরতে উভালি পড়িল এজোপা গছ সৌভাগ্যক্রমে কথম্পি রক্ষা পড়িল ছাত্র ছাত্রী হোজাই তুফন দি উঠিছে কপিলি আর বরপানী নৈ বাঢ়নি পানীয় মথাউরি ভাঙি জলমগ্ন করলে এখন অফিসর কীন গাঁও কচুয়া পদুমণি মাধবপাড়া লংজাপ জুড়িপারকে ধরে বহুকি গাঁও জলমগ্ন গোয়ালপাড়ার মাকুড়ীত বিঘ্নিত যাতায়াত রেলওয়ে ওভারব্রিজের সুরঙ্গ পথত জমা হয়েছে এক অকাল পর্যন্ত পানি রেলওয়ে বিভাগের হেমাহির অভিযোগ স্থানীয় রাইজর দক্ষিণ কামরূপত আরক্ষীর জালত কুখ্যাত চোর ধৃত চোরটো হালদি গাঁওয়ার জেহেরুল আলী উরফে চোরটোয়ে নহিরার এখন স্টেশনারি দোকানত সংঘটিত করেছিল চুরিকাণ্ড জব্দ চুরি করা সামগ্রী পাকিস্তানের প্রাক্তন প্রধানমন্ত্রী নওয়াজ শরীফের অকপট স্বীকারোক্তি ভুলের বাবেই 1999 সনত পাকিস্তানে ভারত আক্রমণ করা বলে মন্তব্য পাকিস্তান মুসলিম লীগ নওয়াজর মুরব্বী নওয়াজ শরীফর তিনিচুকীয়া জেলার লিডু টিককত কয়লা মাফিয়া রন লুংশেঙর ঘরত চলিল আরক্ষীর অভিযান মঙ্গলবারে পুৱতি নিশা চলা অভিযানত কয়লা মাফিয়ার ঘরের 2,98,00,000 টাকা উদ্ধার
মৰাণত দুই লম্পত যৌন নিৰ্যাতনৰ বলি এগৰাকী সপ্তম শ্ৰেণীৰ ছাত্ৰী। যৌন নিৰ্যাতন চলোৱা এই ঘটনাত অবিনাশ পুৰাং নামৰ এটা বিবাহিত লম্পতক মৰাণ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। এতিয়া পলাতক আন লম্পত। লখিমপুৰৰ যুৱনগৰত বিলাসী বাহনত ছাগলী চুৰি কৰিবলৈ আহি ৰাইজৰ ৰখত পৰিল দুৰচোৰ। মাইনুল ইছলাম দুলাল দত্ত নামৰ আৰু চোৰ দুটাক বখলা বখলে চুলি কাটি আঁঠু কঢ়ালে ৰাইজে চি চি কেমেৰাত বন্দী হৈছিল ছাগলী চুৰিৰ দৃশ্য। ধুবুৰী গৌৰীপুৰ আৰক্ষীৰ জালত পাঁচ দুৰ্ধৰ্ষ ডকাইত। ধৃত ডকাইতৰ দলটোৰ পৰা উদ্ধাৰ সামৰিক বাহিনীৰ পোছাক, জোতা, লাইট, চুৰি, মোবাইল আৰু বহু আপত্তিজনক সামগ্ৰী। চতিয়াৰ বিদ্যাং ষ্ট্ৰীট বোৱাৰী নিৰুদ্দেশৰ ঘটনা। দুদিন ধৰি সন্ধান নাই দুটি কন্যা সন্তানৰ মাতৃ ৰীতা বসুমতাৰী। দেওবাৰে বজাৰলৈ বুলি ওলাই গৈছিল ৰোহিতন বসুমতাৰী নামৰ নিৰুদ্দিষ্ট মহিলাগৰাকী। মঙলদৈ অসামৰিক চিকিৎসালয়ৰ গাণনিক বিষয়া ভৱেন ডেকাক গ্ৰেপ্তাৰ। দৰং উপায়ুক্ত এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হয় গাণনিক বিষয়াগৰাকীক। এন এইচ এমৰ বিভিন্ন আঁচনিৰ নামত বিয়াগম দুৰ্নীতি কৰাৰ অভিযোগ। চৰকাৰী বিদ্যালয়সমূহত পাঠ্যপুথিৰ অনিয়মীয়া যোগানক লৈ খলো অসম ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ। ডিব্ৰুগড়ৰ বিদ্যালয় পৰিদৰ্শকৰ কাৰ্যালয়ৰ সন্মুখত ছাত্ৰ সংগঠনটোৱে সাব্যস্ত কৰে প্ৰতিবাদ। শীঘ্ৰেই শিক্ষাৰ্থীসকলক পাঠ্যপুথি যোগানৰ দাবী। ধেমাজিত আছুৰ বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ। নতুন শিক্ষাবৰ্ষ আৰম্ভ হোৱাৰ প্ৰায় দুমাহ অতিক্ৰম কৰাৰ পাছতো চৰকাৰী শিক্ষানুষ্ঠানসমূহত বিনামূলীয়া পাঠ্যপুথি যোগানৰ ব্যৰ্থতাক লৈ সাব্যস্ত প্ৰতিবাদ। কোকৰাঝাৰতো আছুৰ উত্তাল প্ৰতিবাদ। নতুন শিক্ষাবৰ্ষ আৰম্ভ হোৱাৰ প্ৰায় দুমাহ অতিক্ৰম কৰাৰ পাছতো চৰকাৰী শিক্ষানুষ্ঠানসমূহত বিনামূলীয়া পাঠ্যপুথি যোগানৰ ব্যৰ্থতাক লৈ সাব্যস্ত প্ৰতিবাদ। ঘৰ বাৰিষাৰ পূৰ্বে এতিয়া শংকাত ভুগিছে তামোলপুৰৰ নৈপৰীয়া লোক। পূৰ্বে স্থানীয় ৰাইজে গাঁথিৰ ধন ভাঙি বাঁহেৰে প্ৰতিৰোধী বান্ধ নিৰ্মাণৰ লগতে চৰকাৰে দিয়া সামান্য পুঁজিৰে নিৰ্মাণ কৰা বোল্ডাৰ ফেঞ্চিঙো উটুৱাই নিলে বাল্টি নৈয়ে। ভূটানৰ পৰা নামি অহা বাল্টি নৈ খৰস্ৰোতা পানীয়ে ইতিমধ্যে অঞ্চলটোৰ লগতে আন বহু প্ৰান্তত ভয়াৱহ খহনীয়াৰ সৃষ্টি কৰিছে। শীঘ্ৰে চৰকাৰে ইয়াত বিজ্ঞানসন্মত বান্ধ নিৰ্মাণ কৰি অঞ্চলটো খহনীয়াৰ পৰা ৰক্ষা কৰিবলৈ অনুৰোধ ৰাইজৰ। ঢেকিয়াজুলি বৰবিল গাঁৱত দুখনকৈ ভঙা কাঠৰ দলঙেৰে বিপদ সংকুল যাত্ৰা কৰে কেইবাখনো গাঁৱৰ ৰাইজে। মাইন শ্ৰীৰ বৰবিল হৈ ৰঙাপৰা সংযোগী পথৰ ওপৰত জহি কহি যোৱা কাঠৰ দলং দুখন আজিলৈকে নহ'ল নিৰ্মাণ। দলংখনৰ কাঠসমূহ জহি কহি যোৱাৰ বাবে অঞ্চলটোত প্ৰৱেশ নকৰে এম্বুলেন্স। গোৱালপাৰা পশ্চিম সমষ্টিৰ প্ৰাইমেৰী গাঁৱত এখন জৰাজীৰ্ণ দলঙেৰে বিপদ সংকুল যাতায়াত। গাঁওবাসীৰ এই জৰাজীৰ্ণ দলঙৰ ওপৰেদি অঞ্চলটোৰ 15-20 গাঁৱৰ ৰাইজৰ ভয়াৱহ যাতায়াত। তেজপুৰত কৰ অধীক্ষকৰ কাৰ্যালয়ত ব্যৱসায়ীৰ উত্তাল প্ৰতিবাদ। জি এছ টিৰ নামত ব্যৱসায়ীসকলৰ ওপৰত জাপি দিয়া অতিৰিক্ত কৰ প্ৰত্যাহাৰ কৰাৰ দাবী। মঙলদৈৰ মিছামাৰী চৰত এজন যুৱকৰ চাৰিদিন পূৰ্বে জানাজা সম্পন্ন হোৱাৰ পিছত পুনৰ যুৱকজনৰ আৱিৰ্ভাৱ হোৱাক লৈ চাঞ্চল্য। প্ৰকৃততে কেইবাদিনো ধৰি নিৰুদ্দিষ্ট হৈ আছিল উমৰ আলী নামৰ যুৱকজন। চাৰিদিন পূৰ্বে গা ধোৱা চাপৰিত এটা উৱলি যোৱা মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে ভুলতে উমৰ বুলি জানাজা কৰা হৈছিল মৃতদেহটো। শিৱসাগৰ চহৰত অভাৱনীয় হাৰত ই ৰিক্সাৰ সংখ্যা বৃদ্ধি, যাৰ বাবে মঙলবাৰী শিৱসাগৰ জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয় ঘেৰাও কৰি টেম্পো তথা বিক্ৰম চালকসকলে সাব্যস্ত কৰে প্ৰতিবাদ। কোনাৰীৰ সাপেখাটিত সুদখুৰৰ অটপালিত আমৰণ অনশনত বহিল এজন লোক। গীতেশ ৰঞ্জন পাল নামৰ লোকজনে ন্যায্যপ্ৰাপ্তিৰ দাবীত বহিল আমৰণ অনশনত। সুদখুৰে চৰকাৰে প্ৰদান কৰা প্ৰধানমন্ত্ৰী আৱাস গৃহৰ লগতে গীতেশ ৰঞ্জন পালৰ নিজা ভূমি সুদখুৰে কাঢ়ি দখল কৰাৰ অভিযোগত প্ৰতিবাদ। বোকাখাটত সাগৰীয় ধুমুহা ৰিমলৰ প্ৰভাৱ। প্ৰচণ্ড ধুমুহা বৰষুণৰ ফলত গাড়ীৰ ওপৰত বাগৰি পৰিল এজোপা গছ। বোকাখাটৰ ডিফলু পথেৰে গৈ থকা অৱস্থাত অৱসৰপ্ৰাপ্ত প্ৰবক্তা ভোগেশ্বৰ শইকীয়াৰ বাহনৰ ওপৰত ভাগি পৰিল প্ৰথম ৰাতিত থকা এজোপা গছ। গোসাইগাঁও ট্ৰেইলৰ চেপাত এজন লোকৰ মৃত্যু। উজনি মোৱান ৰেলৰ চেপাত মৃত্যু হোৱা লোকজনৰ পৰিচয় এতিয়াও উদ্ধাৰ হোৱা নাই। গোসাইগাঁও হাট ৰেল ষ্টেচনৰ সমীপৰ তিনিআলি ৰেল গেটত সংঘটিত হয় এই দুৰ্ঘটনা। কলিয়াবৰৰ কুঠৰীৰ ভয়ংকৰ পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ দ খাৱৈত বাগৰি পৰিল এখন বিলাসী বাহন। দ্ৰুতবেগী বাহনখনে মহতি আনিলে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ গাৰ্ড পোষ্টত। বাক্সাৰ ভাৰত ভূটান সীমান্তত বনৰীয়া কুকুৰৰ সন্ত্ৰাস। বিগত এমাহৰ পৰা অৰ্ধ শতাধিক পোহনীয়া ছাগলী নিধন কৰিছে বনৰীয়া কুকুৰে। সম্প্ৰতি বনৰীয়া কুকুৰে আতংকিত কৰি তুলিছে সীমান্তৰ ৰাইজক। বাক্সাৰ গোবৰ্ধনাৰ দলুগাঁৱত প্ৰকাণ্ড অজগৰ উদ্ধাৰ। দলুগাঁৱৰ এটা পৰিয়ালৰ ঘৰৰ চৌহদৰ পৰা অজগৰডাল উদ্ধাৰ। বন বিভাগৰ 15 ফুট দৈৰ্ঘ্যৰ অজগৰডালৰ ওজন আছিল প্ৰায় 20 কিলো। দাঁতিকাষৰীয়া মানস ৰাষ্ট্ৰীয় উদ্যানৰ পৰা অজগৰটো ওলাই অহাৰ সন্দেহ। শিৱসাগৰৰ গৌৰীসাগৰ কুমাৰ গাঁৱৰ এগৰাকী শিপিনীয়ে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ৰচিত গুণমালা পুথিখন হাতেৰে চিলাই কৰি কাপোৰত অংকন কৰা দৃশ্যই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। কল্পনা কলিতা নামৰ শিপিনীগৰাকীয়ে 6 মিটাৰ দৈৰ্ঘ্যৰ কাপোৰত নিজৰ আঙুলিৰে চিলাই কৰি উলিয়ালে গুণমালা। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ উচ্চতৰ মাধ্যমিক পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা বোকাখাটৰ শিক্ষাৰ্থীক সম্বৰ্ধনা জ্ঞাপন।
বোকাখাটৰ বিধায়ক তথা কৃষিমন্ত্ৰী অতুল বৰাই একোটি গছপুলি সম্বৰ্ধনা পত্ৰ আৰু ফুলাম গামোচা আৰু কিতাপৰ টোপোলাৰে সম্বৰ্ধনা জনালে কৃতী শিক্ষাৰ্থীসকলক। ৰঙিয়াৰ বালিসত্ৰত চৰকাৰী চাকৰিত ভৰ্তি হোৱাৰ বাবে শীৰ্ষ বিষয়াৰ দ্বাৰা প্ৰশিক্ষণ, অসম আৰক্ষীৰ লগতে ৰাজ্য তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন পদৰ নিযুক্তি প্ৰক্ৰিয়াৰ বাবে শাৰীৰিক প্ৰশিক্ষণ শিবিৰৰ আয়োজন। ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ বৈঠকত বালিসত্ৰৰ খেলপথাৰত এই প্ৰশিক্ষণ শিবিৰত শুভাৰম্ভ কৰা হয়। শাওনৰ পথাৰত কৃষকলৈ আশাৰ বতৰা কঢ়িয়াই আনিছে চৰাইদেউৰ এগৰাকী যুৱ উদ্ভাৱকে। পথাৰত দৈমলা ডাইটছ নামৰ আলি দিয়া যন্ত্ৰটো উদ্ভাৱন কৰি এতিয়া চৰ্চালৈ আহিছে চৰাইদেউৰ এঙেৰাৰ মৃদুপৱন পণ্ডিকৈ নামৰ যুৱ উদ্ভাৱকগৰাকী। নেটবলৰ জৰিয়তে গোলাঘাটলৈ গৌৰৱ কঢ়িয়ালে বালিজান উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে। বিদ্যালয়খনৰ শিক্ষক ঘনকান্ত গগৈৰ নেতৃত্বত গোলাঘাট জিলাৰ হৈ প্ৰতিনিধিত্ব কৰা 75 জন ছাত্ৰ ছাত্ৰীয়ে নেটবল চেম্পিয়নশ্বিপত অংশ লৈ জয়লাভ কৰে। ভাৰতলৈ গৌৰৱ কঢ়িয়ালে দীপা কৰ্মকাৰে। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ইতিহাস ৰচনা জিমনাষ্টগৰাকীৰ এছিয়ান ছিনিয়ৰ চেম্পিয়নশ্বিপত দীপা কৰ্মকাৰে আজুৰিলে সোণৰ পদক। এই প্ৰতিযোগিতাত সোণৰ পদক লাভ কৰা দীপা হ'ল প্ৰথমগৰাকী ভাৰতীয়। দিল্লী বাৰাণসী বিমানত বোমাতংক জৰুৰীকালীনভাৱে খালী কৰোৱা হয়। বিমানখন দিল্লীৰ পৰা উৰণৰ পূৰ্বে বিমানত বোমা থকাৰ খবৰে সৃষ্টি কৰে হাহাকাৰ পৰিস্থিতি। ইণ্ডিগ'ৰ 6E2221 নম্বৰৰ বিমানখনত মঙলবাৰে পুৱা সংঘটিত হয় এই চাঞ্চল্যকৰ ঘটনা। আৰু এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ। এইটো মাইথান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল কৰেক্ট। বাতৰি আগবঢ়া।